গোলাপ ফুল লাগে এগৰাকীক, সেইফালে এগৰাকী আহিছে গোলাপ ফুল নিবলৈ। চা গোলাপ ফুল নাইকিয়া হ'লগৈ, ওপৰত আছেগৈ এতিয়া। সেইফালে এখিনি আছে, এইফালে এখিনি আছে, চা। আৰু গোলাপ জলত সদায় হেৰিটো হ'ব লাগে, কালাৰটো। এতিয়া ফুলবোৰ হেৰি হৈ গ'ল আকৌ, জাত গ'ল নাই, বৰষুণ দিলে। হ'ব, সেইকেইপাকে লৈ যাওঁ। আৰু নাই আকৌ সেইবোৰ ওপৰৰ পৰা কেনেকৈ ঢুকি পাম? বেঙেনা, তাৰপৰা এইটো পটল, আলু, ভাত কেৰেলা, তেনেকুৱাকৈ এখন শুকান চব্জি বনাবলৈ লৈছোঁ। সেইফালে কেৰাহীত তেল দিছোঁৱে, এতিয়া পিঁয়াজ দি দিছোঁ। বনালোঁ বাৰু, বইল কৰি বনালোঁ। দাইলত আজি অকণমান টেঙা চেপি দিওঁ, কাজি নেমা। ইয়াৰে কেইজনীমান মাছ এই চব্জিখনত দি দিম, তেতিয়া ভাল লাগিব খাবলৈ ভাজিখন। শুকান চব্জিৰ লগত দি দিলে লৈছোঁ। আজি অকণমান নিমখ দি দিছোঁ, মান ধনিয়া পাত, মচুন্দৰি পাত, এয়া আলু, জলকীয়া, আদা, নহৰু আৰু মচুৰ দালি। আজি নতুন চাটনি এটা খাবলৈ লৈছোঁ আলু আৰু দালি দি পিনি। আপোনালোকেও আজি খাই পিনি দেখুৱাম আজি চাটনি। আলু আৰু দালি চাটনি আজি কেনেকুৱা লাগে আপোনালোকো ক'ম বাৰু। এইখিনি খুন্দি লওঁগৈ। চাটনি বনাই হৈ গ'ল, এতিয়া মই অকণমান নেমু চেপি দিওঁ ইয়াৰ লগত, তেতিয়া ভাল লাগিব খাবলৈ। চাটনি বনাই ৰেডি হৈ গ'ল খাব। খৰি ৰ'দত দিবলৈ এইবোৰ ৰ'দত দিছে আৰু। চাটনি অকণমান লৈ লওঁ। এয়া ভাত আৰু, দেখিছে নহয়, নিৰামিষ চব্জি, টেঙা, জলকীয়া, এইফালে বইল দাইল, টেঙা দাইল, এইফালেও ৰাইজে খাবলৈ লৈছে আৰু, ময়ো খাই লওঁ ভাতকেইটা আনি মেলি। পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ। এতিয়া দুপৰীয়া 12টাই বাজিলেগে, আপোনালোকক এতিয়াহে স্বাগতম জনাইছোঁ। ভাতকেইটা খাই লওঁ, ভাত পানী বনাই মেলি সকলোবোৰ হৈ গ'ল, এতিয়া ভাতকেইটা খাই লওঁ আৰু। আপোনাক ওলাইছে, দেখিছেনে আপোনালোকে, ইমান ধুনীয়া লাগে ন দেখিবলৈ কাঁচি জোনটো গধূলিৰ সময়ত এনেকৈ ওলালে। এই 7টাই বাজিলেগৈ, কাৰেণ্টটো এয়া গৈছিলেগৈ, সেইকাৰণে মই অকণমান বাহিৰলৈ ওলাই আহিছিলোঁ। আৰু বাহিৰলৈ ওলাই আহোঁতেই জোন বাইদেউ দেখিলোঁ বহু দিনৰ মূৰত। জোন বাইদেউ মানে গধূলি হোৱাৰ লগে লগে ভিতৰলৈ সোমাই দিওঁ, জোন বাইদেউ নেদেখোঁ, আজি দেখিলোঁ আৰু আপোনালোককো দেখালোঁ। আৰু জোনবাইদেউ দেখিলে কিবা পইচা পাতি কিবা এটা লৈ পিনি এনেকৈ হেৰি কৰিব লাগে। মই এতিয়া হাতত পইচা পাতিও লৈ থকা নাই, একোৱে লৈ থকা নাই, তেনেকেই মানে হেৰি কৰিলোঁ আৰু। কিবা মানে এটা বস্তু থাকিব লাগে আৰু, ধৰক সেই বস্তুটো চাই পিনি জোনবাইদেউলৈ সেৱা কৰিব লাগে বুলি কয়। আৰু এয়া বহি আছোঁ, আজিৰ ব্লগটো বেছি দীঘল নকৰোঁ। আপোনালোকে মোৰ ভিডিঅ'বোৰ যদি ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি মই আশা কৰিলোঁ। আৰু ভিডিঅ'বোৰ শ্বেয়াৰো কৰিব আপোনালোকৰ মিতিৰ মানুহলৈ, ঘৰৰ মানুহলৈ। বাই বাই, কাইলৈ লগ পাম আপোনালোকক অন্য এটা নতুন।